অসমীয়া যুবক যুৱতীক মাৰিবলৈ যি আগবাঢ়ি গৈছে এই কথা কিন্তু আমি অসমীয়া যুৱ মঞ্চে শান্ত হৈ নাথাকে। সেইকেইটাক গৌৰৱটন দি পেলাই সিহঁতৰ দোকান ভাঙি দিম কিন্তু। দীঘলীপুখুৰীৰ যি ঘটনা সেই ঘটনা আচলতে বেলেগলৈ মূৰ ল'ব নে অতি সোনকালে চৰকাৰ তথা আৰক্ষী প্ৰশাসনে এই বহিৰাগতকেইটাৰ ওপৰত সম্পূৰ্ণৰূপে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব। কাৰণ আমাৰ অসমতে থাকি পেলাই আমাৰ অসমীয়া শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে এখন দোকান দি পেলাই এটা পৰিয়াল চলাইছে, এখন দোকান দি পেলাই এখন ঘৰ চলাইছে, কিন্তু বহিৰাগত বিহাৰৰ পৰা অহা উত্তৰ প্ৰদেশৰ পৰা অহা কেইটামান বহিৰাগতই তাত যি দপদপনিৰ সৃষ্টি কৰিছে, অসমীয়া দোকান ভাঙিবলৈ তেওঁলোকে আগবাঢ়ি গৈছে, অসমীয়া যুৱক যুৱতীক মাৰিবলৈ যি আগবাঢ়ি গৈছে এই কথা কিন্তু আমি অসমীয়া যুৱ মঞ্চে শান্ত হৈ নাথাকে। কিন্তু ঘটনা বহুত বেলেগলৈ মূৰ ল'বগৈ। আমি সেইকেইটাক গৌৰৱটন দি পেলাই সিহঁতৰ দোকান ভাঙি দিম কিন্তু। আমাৰ অসমীয়া যুৱ মঞ্চৰ সতীৰ্থসকল আজি আমাৰ মহানগৰ সমিতি আমাৰ বিজয় অসমত গৈছে, ঋতুৰাজত গৈছে, আজি তাত গৈ পেলাই আমাৰ তেওঁলোকে গৈ পেলাই ঘটনা বুজ ল'ব আৰু কিন্তু অতি সোনকালে ইয়াৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ নকৰিলে কিন্তু গুৱাহাটী মহানগৰ সমিতি অসমীয়া যুৱ মঞ্চৰ তৰফৰ পৰা কিন্তু আমি সম্পূৰ্ণৰূপে সেই বহিৰাগতকেইটা দোকান ভাঙিবলৈ আমি মানে বাধ্য হ'ম। কাৰণ বাধ্য এইকাৰণে হ'ম কাৰণ অসমত আছে, এখন পাহৰি যাব নালাগে, এখন অসম হয়, এখন কোনো বিহাৰ নহয়, এখন উত্তৰ প্ৰদেশ নহয়, সেইটো পাহৰি যাব নালাগে। আৰু যদি উত্তৰ প্ৰদেশ বা বিহাৰ বুলি ভাবিছে তেনেহ'লে হাত ভৰি ভাঙি পেলাই ইয়াত লং পংগু কৰি পেলাই পেলাই দিবলৈ আমি বাধ্য হ'ম। কাৰণ বাধ্য এইকাৰণে হ'ম অসমত থাকি পেলাই অসমীয়া যুৱক যুৱতীক মাৰিবলৈ, অসমীয়া যুৱক যুৱতীৰ ব্যৱসায় নষ্ট কৰিব আমি কোনো পধ্যে সহ্য কৰি নাথাকিম। আমি কথা দুটা এটা দুটা ক'লে আপোনালোকে কয় যে অসম চৰকাৰৰ ফালৰ পৰা আৰক্ষী প্ৰশাসনৰ পৰা ফালৰ পৰা আপোনালোকৰ দমফালি আহে, আমি কথা কৈ থাকোঁ, খেতি নকৰোঁ, কাম নকৰোঁ, কিন্তু আমাৰ অসমীয়া যুৱক যুৱতীয়ে যেতিয়া কাম কৰিব বিচাৰিছে আপোনাৰ ৰক্ষণাবেক্ষণ দিব পৰা নাই। আমি কিন্তু এতিয়া এই দীঘলীপুখুৰী পাৰৰ ঘটনা মূৰ বেলেগলৈ ল'ব বুলি আমি একদম স্পষ্ট ভাষাৰে এইখন চৰকাৰ তথা আৰক্ষী প্ৰশাসনৰ আমি কৈ দিব বিচাৰিছোঁ। Join USTM.